বিহালী আৰক্ষী থানাৰ অন্তৰ্গত গাংমৌ থানৰ মাছগাঁও বাঁহবাৰী নকুনিয়াত নিশা চোৰৰ চাফাই অভিযান। দুখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা লৈ গ'ল বহু টকাৰ সামগ্ৰী আৰু লগতে লৈ গ'ল গোধন। প্ৰাপ্ত তথ্য অনুসৰি মাছগাঁৱৰ নবীন পোখৰেল নামৰ ব্যক্তিজনৰ কম্পিউটাৰৰ দোকানৰ পৰা লেপটপ প্ৰিণ্টাৰসহ প্ৰায় 50,000 টকাৰ মূল্যৰ সামগ্ৰী চোৰে লৈ যায়। লগতে নকুনিয়াৰ প্ৰদীপ সরকার নামৰ ব্যক্তিগৰাকীৰ গেলামালৰ দোকানৰ পৰা প্ৰায় 20,000 টকাৰ সামগ্ৰী লৈ যায়। ইয়াৰ উপৰি সানে বিশ্বকৰ্মা নামৰ ব্যক্তিগৰাকীৰ গোহালিৰ পৰা এটা গোধনো চুৰি কৰি লৈ যায় চোৰে। পুৱা স্থানীয় লোকে বিহালী আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। মোৰ নামটো কবিতা দেৱী হয়। এইটো মাছগাঁও চেণ্টাৰ বুলি কয়। আৰু মোৰ জেৰক্সৰ দোকান আছিলে, কম্পিউটাৰ দোকান। তাতে লেপটপটো চুৰি হৈছে, লেপটপৰ লগত মাউচ কীবৰ্ড এইবিলাক লৈ গৈছে, তাৰপিছত প্ৰিণ্টাৰটো লৈ গৈছে, আৰু বাকী য'ত যি থোৱা আছিলে সেনেকুৱাই আছে। মানে ক'তো একো মানে লৰচৰ কৰা নাই। লেপটপ প্ৰিণ্টাৰ 50,000 লৈ গৈছে। আৰু আৰক্ষী আহিছিলে, এতিয়া মানে আহি কিনে খবৰ লৈ গৈছে আৰু ইনফৰ্মেশ্যনবিলাক লৈ গৈছে। এতিয়া কি কৰিব চাম। ওচৰ পাছৰ হৈছে, গাঁৱতে গৰু বোলে চুৰ কৰি লৈছে, তাৰপিছত এই ওচৰৰ চেণ্টাৰ আছে নকুনিয়া চেণ্টাৰ, তাতে বোলে গেলামাল দোকান চুৰি কৰি লৈছে। কোনে কৰিছে একো মানে ক'ব নোৱাৰি আৰু। বিহালীৰ পৰা কৰণ শইকীয়াৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।